Hey guys, welcome back to my YouTube channel. Apna size solve zal live party aru apna ko swagat hamse ne chhumur in nata video lo. Bahut din video di papa rana silo to aji usar river aru mai bor tomar so khorot. Tya ini bhairo phale ba rolai jao. To amar samodar bazar phale jai so apna ko size ra video to last lo. So guys, itya bor tomar mai বজাৰ ফালে যাই আছো কামটা এই আছো মানে মই চাইকেল লৈ আহিলোঁ আজি চাই ৰ তো গাইজ চাইকেলে লৈ আহিলোঁ আৰু আৰু এয়া বৰ্তমান আমি চামতা আহি পালোঁ চামতাৰ বজাৰ তাৰপৰে আমাৰ চামতা বজাৰখন এনেকুৱা ধৰণৰ চাব পাৰে সুন্দৰ পৰিৱেশ আৰু তাৰ লগত মানে এতিয়া মই বন্ধু এজনৰ লগ পাই গ'লোঁ বন্ধু এজনক দেখুৱাইছোঁ বর্তমান প্রোগ্রাম চলি আছে আর সকলো ধারণা স্পষ্ট হয়ে যাব যে পূর্বতে কি আছিল বর্তমান কি আর এই ঠাই কোন দিকে আগবাহিছে অকমান মই আপোনাৰ পৰা জানিব বিচাৰিছো ধন্যবাদ আমি চামতা বুলি কৈ গৌৰৱবোধ কৰোঁ এটা সময়ত চামতা হাইস্কুলৰ যিটো প্ৰভাৱ জয়দেৱ শৰ্মা ছাৰৰ নেতৃত্বত ভৱদেৱ ভগৱতী প্ৰমুখে মোৰ সৌভাগ্য যে মোৰ ভাই শ্ৰীমান ৰাজেনৰ যি এটা সম্বৰ্ধনা হ'ব অনুষ্ঠান কৰিছে মই গৌৰৱবোধ কৰিছোঁ এখেতে মোক কৈছিল যে আপুনি কিবা ক'ব তো এইফালে আমাৰ ওপৰৰ প্ৰেক্ষাগৃহ আছে আৰু আপোনালোকক আমাৰ ওপৰৰ প্ৰেক্ষাগৃহটো এবাৰ দেখুৱাই দিবলৈ বিচাৰিছোঁ আৰু এয়া আমি প্ৰেক্ষাগৃহৰ ফালে আমি অৱতাৰণা কৰিছোঁ চব কলা পৰিষদ আৰু এয়া কি কোৱা মঞ্জিত এই বিষয়ে সুন্দৰ পৰিৱেশ এটা ন আমাৰ গৌৰৱ বহুত ডাঙৰকৈ কোৱা অলপ ডাঙৰকৈ কোৱা আচলতে বাহিৰত কম দিয়ে তো এয়া আমাৰ গৌৰৱ আমাৰ চামতা অঞ্চলত এনেকুৱা ধৰণৰ মানে সুন্দৰ এটা অনুষ্ঠান হৈ আছে দেখুৱাই দিলোঁ আপোনালোকক আৰু এয়া আছে সুন্দৰ চামতাৰ পৰিৱেশ
এইখানে পড়ে লব গাইস উল্লিখিত ভাগ্য লেখা প্রগতির বাতত বাতরা বলে কই করে বিতর পহরে মা আর গাইস অলপ অলপ পাছতে আতে প্রোগ্রাম অনুষ্ঠান হব কিন্তু আমি হয়তো ইমান টাইম লৈ ইয়াত নাথাকিম তো এবার দেখুৱাই দিছো আপোনালোকক ইয়াতে প্রোগ্রাম আছে আর এতিয়া আমি যাও আজি ভিডিওটো এখানেতে সমাপ্ত করলো আর যদি ভিডিওটো ভাল পালে লাইক কমেন্ট শেয়ার আর সাবস্ক্রাইব করে দিব।